হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰ পৰাই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ প্ৰিলিমিনাৰী এক্সামিচন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ৰিজাল্ট ডিক্লেয়াৰ কৰিলে যোৱাকালি চ' যোৱাকালিৰ ৰিজাল্টছত আপোনালোকে এৰাউণ্ড টু থাউজেণ্ড নাই হাণ্ড্ৰেড কেণ্ডিডেট চিলেক্ট কৰা হৈছে মেইনছৰ কাৰণে মানে কোৱালিফাইড হৈছে ছিক্সটি ছেভেন থাউজেণ্ড টু ছিক্সটি এইট থাউজেণ্ড কেণ্ডিডেটছে পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিলে প্ৰিলিনেৰী আৰু তাতে যোৱাকালি তাৰ ভিতৰতে টু থাউজেণ্ড নাইন হাণ্ড্ৰেড এৰাউণ্ড টু থাউজেণ্ড নাইন হাণ্ড্ৰেডমান কেণ্ডিডেটছ চিলেক্ট কৰা হৈছে আৰু তেওঁলোকে এতিয়া মেইনছ দিব কম্বাইন কম্পিটিটিভ মেইনছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যিহেতু এডভাৰটাইজমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্ট থ্ৰী চি চি বেট চ' সেইটো কাৰণে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বুলিয়ে ধৰিছে কিন্তু টু থাউজেণ্ড টুৱেণ্টি ফৰ পৰীক্ষা অনুষ্ঠিত কৰিব আৰু মেইনছ কেতিয়া হ'ব আপোনালোকৰ মনত হয়তো এইটো প্ৰশ্ন আছে কিন্তু ম'ষ্ট প্ৰবেবলি মেইনছ জুলাইৰ থাৰ্ড উইক বা ফৰ্থ উইকত হোৱাৰ সম্ভাৱনা বেছিকৈ আছে আৰু যদি তাতকৈ যদি দেৰি হয় তেতিয়াহ'লে আগষ্টত হ'ব আগষ্টতকৈ দেৰি নহয় আপোনালোকে জুলাই ৰেডি হৈ থাকক জুলাই থাৰ্ড আৰু ফ'ৰ্থ উইকৰ ভিতৰতে হোৱাৰ সম্ভাৱনা বেছি আছে আপোনালোকে ৰেডি হৈ থাকক আৰু যদি জুলাইত কেনেবাকৈ অনুষ্ঠিত নহয় তেতিয়াহ'লে আগষ্টত ছিঅ'ৰ্ছত অনুষ্ঠিত কৰিব লাগে আৰু লগতে এইবাৰ যিহেতু প'ষ্ট টু হাণ্ড্ৰেড থাৰ্টি ফাইভটা ভেকেঞ্চিছ আছিলে ছ' টু থাউজেণ্ড নাইন হাণ্ড্ৰেড কেণ্ডিডেটছ টু হাণ্ডড্ৰেড থাৰ্টি ফাইভটা প'ষ্টৰ এগেইনষ্টে মেইনছ পৰীক্ষাত বহিবগৈ দুহেজাৰ নশ কেণ্ডিডেটছে তাৰ ভিতৰত আকৌ এৰাউণ্ড সাতশ কেণ্ডিডেটছে ইণ্টাৰভিউ দিবলৈ পাব চ' আপোনালোকৰ সেই টু থাউজেণ্ড নাইন হাণ্ড্ৰেড কেণ্ডিডেটছৰ পৰা বাইছশ মেইনছৰ পৰা আউট হৈ যাব ঠিক আছে চ' কম্পিটিশ্যন লেভেলটো প্ৰত্যেকটো ষ্টেজতে বহুত বেছি হৈছে প্ৰিলিমিনেৰিত বেছি আছিলে এতিয়া মেইনছত অকণমান লেভেলটো কম হৈছে কম্পিটিশ্যন লেভেলটো তাৰপিছত আকৌ ভাইভা আছেগৈ ভাইভাত এটা প'ষ্টৰ এগেঞ্চ তিনিজনকৈ ভাইভা মতা হ'ব মানে পাৰ্চনেলিটি টেষ্টৰ কাৰণে চ' সেইটো কাৰণে প্ৰিপেয়াৰ হৈ থাকক আৰু লগতে কথাটো হ'ল যে মই ক'লোৱেই মেইনছ কেতিয়া হ'ব খালী কথাটো হ'ল যে এ পি এছ চি এতিয়ালৈকে বৰ্তমান কোনো তেনেকুৱা কাট অফ মাৰ্কছ ৰিলিজ কৰা নাই তাৰোপৰি কোনো কাট অফ মাৰ্কছ ৰিলিজ কৰা নাই আৰু কাৰেক্টেড এনচাৰ কিষ্টবিলাকো পাব্লিছ কৰা নাই যোনখিনি এনচাৰ কিষ্ট কাৰেক্ট কৰিব লাগিছিলে যোনখিনি এনচাৰ কিষ্ট তেওঁলোকে এনচাৰ কিষ্ট ক্লেইম ফৰ্মেট তেওঁলোকে দিছিলে ত' কেণ্ডিডেটছসকলে সেইটো মতে এনচাৰ কিছ ক্লেইম কৰিছিলে তাৰ কাৰণে কোনো এনচাৰ কিছ কাৰেক্ট কৰা নাই যিখিনি ৰং ডাউটফুল কুৱেশ্যনছ আছে তাৰ কাৰণে কোনো মাৰ্কছ পাব্লিছ কৰা নাই যোৱাবাৰ কৰিছিলে কিন্তু যোৱাবাৰো সেই লেটকৈ পাব্লিছ কৰিছিলে চ' ইয়াতে অকণমান এক্সোৱেলি কেণ্ডিডেটছবিলাকৰ ইয়াতে যোনে পাইছে তেওঁলোকৰ একো প্ৰব্লেম নাই পাইছে মেইনছ লিখিব পাৰিব ঠিকে আছে কিন্তু যিসকলে পোৱা নাই তেওঁলোকৰ মনত এটা প্ৰশ্ন থাকে যে কিয় নাপালোঁ কি কথা চ' সেইখিনি বস্তু অলপ ট্ৰেন্সপাৰেণ্ট হ'লে ভাল এ পি এছ চিৰ লগে লগে যদি কাটৰ মাৰ্কছ দি দিয়ে বা কোনকেইটাই কুৱেশ্যনছ বা ৰং কুৱেশ্যন বা ডাউটফুল কুৱেশ্যনছৰ কাৰণে মাৰ্কছ দিয়া হৈছে পুৰ'ৰ এটা বেচিছে হওক বা কোনটো বেচিছত মাৰ্কছ দিয়া হৈছে চ' সেইখিনি বস্তু কাউণ্ট কৰিব পাৰিলে মানে কেণ্ডিডেটসকলে অলপ মনৰ ছেটিছফেকশ্যন পায় যে হয় কাটোৰ মাৰ্কচতকৈ মোৰ ইমান মাৰ্কছ কম হ'ল চ' সেইটো কাৰণে নাপালোঁ তো তেনেকুৱা ধৰণৰ কথা আৰু লগতে মই আপোনালোকক যোনটো কথা কৈছিলোঁ সেইটোৱে অসমৰ ইলেকশ্যন থাৰ্ড ফেজ বা ফাইনেল ফেজটো সাত তাৰিখে আছিলে আঠ তাৰিখৰ দিনাখন দামোদৰ ডেডৰ দেৱৰ তিথি আছাম গভমেণ্টৰ হলিডে আছিলে আৰু ন তাৰিখৰ দিনাখন এ পি এছ চিৰ প্ৰিলিমিনাৰী ৰিজাল্ট ডিক্লেয়াৰ কৰিলে কাৰণ সাত তাৰিখৰ আগতে যদি ডিক্লেয়াৰ কৰিলেহেঁতেন বহুতবিলাক কেণ্ডিডেট আছে যিসকলে পাছ নকৰিলে তেওঁলোকে ভোট দিব নগ'লেহেঁতেন মে বি সেইটো প্ৰচেছ তেওঁলোকে ফ'ল' কৰিলে মে বি হ'ব পাৰে এইটো এটা স্পেকুলেশ্যন হয় মই চিয়'ৰ বুলি নকওঁ ইয়াতে বহুতবিলাক পলিটিক্স জড়িত থাকে আৰু চবতে সেইটো একো ক'ব পৰা নাযায় ময়ো ছিয়'ৰ নহয় খালী এতিয়া যিহেতু চবেই সেইটো বস্তু স্পেকুলেশ্যন লগাই আছিলে ময়ো সেইটোৱে লগাইছোঁ যে যিহেতু বহুতবিলাক কেণ্ডিডেটছ ডিমটিভেট হৈ পেলাই ভোট দিব নাযাব পাৰে চ' সেইটো কাৰণে তেওঁলোকে মেবি প্ৰিলিমিনাৰী ৰিজাল্টটো দেৰিকৈ ডিক্লেয়াৰ কৰিলে কাৰণ এৰাউণ্ড ছেভেণ্টি থাউজেণ্ড কেণ্ডিডেটছ ইয়াতে ফেইল কৰিছে চ' তেওঁলোকৰ মে বি ভোট দিবলৈ মন নাযাবও পাৰিছিলে চ' কথাটো সেইটো আৰু লগতে আৰু এটা কথা কৈ দিছোঁ ইয়াতে কাট অফ মাৰ্কছ এইবাৰ মে বি অকণমান হাই গৈছে যিমানটো প্ৰিডিক্টেড কৰা হৈছিলে এতিয়া বহুতবিলাক কেণ্ডিডেটছে ডাটা প্ৰভাইড কৰিছে যোনবিলাক ডাটা মই ভালকৈ ধৰিব পৰা নাই ঠিক আছে এতিয়া ইয়াতে মোক দেখিছে মই যোনবিলাক কেণ্ডিডেটছৰ পৰা মোক যোনবিলাকে জনাইছে তেওঁলোকৰ মই ইয়াতে শ্বেয়াৰ কৰিছোঁ আনৰিজাৰ্ভ মেইল কেটেগৰীত নাইণ্টি ফাইভত ক্লিয়াৰ কৰিছে আনৰিজাৰ্ভ মেইল নাইণ্টি ফ'ৰতো ক্লিয়াৰ কৰিছে আন ৰিজাৰ্ভ মেইল নাইণ্টি থ্ৰীত ক্লিয়াৰ কৰা নাই ঠিক আছে এইখিনি বস্তু মোক কেণ্ডিডেটছসকলে দিছে আকৌ আনৰিজাৰ্ভ মেইল এইট্টি এইট পইণ্ট ফাইভতো ক্লিয়াৰ কৰিছে ইয়াতে নাইণ্টি থ্ৰিয়ে ক্লিয়াৰ নাই কৰা বুলি কৈছে কিন্তু এইট্টি এইট পইণ্ট ফাইভ পোৱা এজনে ক্লিয়াৰ কৰিছোঁ বুলি কৈছে এইখিনি কেণ্ডিডেটসকলে দিয়া ডেটা হয় তেওঁলোকে ৰিজাল্ট মোক জনাইছিলে যিসকল মোৰ লগত জড়িত হৈ আছে চেনেলৰ লগত জড়িত আৰু লগতে কথাটো হ'ল এইটোৱে যে আপোনালোকৰ এতিয়া ধৰক বহুতে মে বি নিগেটিভ মাৰ্কিং কাউণ্ট কৰোঁতে অলপ ভুল হ'ব পাৰে বা বহুতৰ মানে আন মানে ধৰক কাট অফ মাৰ্কছ ক্লিয়াৰ কৰাৰ পিছতো ধৰক মে বি যোনখন চি চেটটো চি চেট বা জেনেৰেল ষ্টাডিজ টু পেপাৰ আছিলে তাতে কোৱালিফাইং মাৰ্কছ ফি ছিক্সটি ছিক্স তেওঁলোকে সেইটো ছিক্সটি ছিক্স নাপালে আৰু বা কিবা অ' এম আৰ চিটত কিবা প্ৰব্লেম কৰি আহিছিলে বা কিবা আগতে আপোনালোকে যোনবিলাক ডিছক্ৰিপেঞ্চিছ দেখিছিলে লাইক ডেটটো থাকি আহিছিলে বা ক'ৰবাত কিবা কিবি আপোনালোকে চাৰ্কুল মানে চাৰ্কলবিলাকত ছেট কৰোঁতে থাকি আহিছিলে চ' সেইবিলাকৰ কাৰণে অ' এম আৰ ৰি মানে কি বুলি কয় ৰিজেক্ট কৰা হয় চ' তেনেকৈও মে বি কিছুমান কেণ্ডিডেটছ ৰিজেক্ট হৈ যাব পাৰে সেইটো কাৰণে আপোনালোকে এক্সটেপশ্যন অ'নলি হাই মাৰ্কছ পাই পেলাইও বা ছেকেণ্ড পেপাৰখনত জি এছ টু বা চি চেট পেপাৰখনত কোৱালিফাই কৰিও হয়তো আপোনালোকে কাট অফত কালিৰ যোনখন লিষ্ট ওলাইছিলে ৰিজাল্টত তাতে নাম নাহিব পাৰে সেইবিলাক বহুতবিলাক কণ্ডিশ্যনছ থাকিব পাৰে সেইটো কথা আৰু এতিয়া আপোনালোকে সৰু সুৰা মিষ্টেক বুলি ভাবিছে বস্তুবোৰ কিন্তু ডেট থাকি অহা বা ছেট নকৰি পেলাই ৰুল নাম্বাৰটো বা কি বুলি কয় অ' এম আৰ চিত নাম্বাৰটো কাৰেক্ট লিখিলে কিন্তু ছেট কৰিব পাহৰি গ'ল চ' সেইবোৰ বস্তু যদি সৰু সুৰা হ'লহেঁতেন তেতিয়াহ'লে সেইবোৰ বস্তু একো মেটাৰ নকৰিহেঁতেন কাৰণ ইনষ্ট্ৰাকশ্যনো দিয়া থাকে এইবোৰ মানে ফুলফিল নকৰিলে কণ্ডিশ্যনবিলাক তেতিয়াহ'লে আপোনালোকৰ অ এম আৰ চিত ৰিজেকশ্যনৰ চান্সেছ থাকে বুলি যিহেতু টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়াই থাকে ইনষ্ট্ৰাকশ্যনছ দিয়াই থাকে চ' সেইবিলাক বস্তু ভুল কৰিলে মে বি ৰিজেক্ট হ'ব পাৰে চ' সেইটো বস্তুত এ পি এছ চি গ্ৰুপ দি লাভ নাই কথাটো তেনেকুৱা খালী কথাটো হ'ল যে ইয়াতে মই কাট অফ মাৰ্কছটো এতিয়ালৈকে ধৰিব পৰা নাই এতিয়া মোৰ মতে এৰাউণ্ড নাইণ্টি ফ'ৰ নাইণ্টি ফাইভমান জেনেৰেল জেনেৰেল মেলৰ কাৰণে কাট অফ গৈছে কিন্তু কিছুমানে এইট্টি এইট পইণ্ট ফাইভতো ক্লিয়াৰ কৰিছোঁ বুলি কৈছে মেইল নাইণ্টি টু নট ক্লিয়াৰ বুলি কৈছে নাইণ্টি থ্ৰীত নট ক্লিয়াৰ বুলি কৈছে আনৰিজাৰ্ভ ফিমেল এগৰাকীয়ে নাইণ্টি ওৱানত ক্লিয়াৰ কৰিছোঁ বুলি কৈছে অ' বি চি এম অ' বি চিত এইটি ফাইভ পইণ্ট ফাইভত নট ক্লিয়াৰ বুলি কৈছে অ বি চি এম অ' বি চি ফিমেল এগৰাকীয়ে এইট্টি ওৱানত ক্লিয়াৰ কৰিছোঁ বুলি কৈছে অ' বি চি এম অ' বি চি মেইল চেভেণ্টি ছিক্সত ক্লিয়াৰ কৰিছে ছেভেণ্টি চেভেনত ক্লিয়াৰ কৰিছে এছ চি মেইল চেভেণ্টিত ক্লিয়াৰ কৰিছে তো এইখিনি যাতে প্ৰভাইড কৰিছে এতিয়া অ' বি চি মোৰ মতে এইট্টি ফাইভ পইণ্ট ফাইভত ক্লিয়াৰ নকৰা কোনো কথাই নাই কিবা আপোনালোকৰ আপোনাৰ কিবা কেলকুলেশ্যনত ভুল হ'ব পাৰে কিন্তু মোৰ মতে অ' বি চি বহুতে মোক জনোৱা মতে ইয়াতে দেখিলে ছেভেণ্টি ছিক্স আৰু চেভেণ্টি চেভেনতো ক্লিয়াৰ কৰিছে আৰু লগতে বাকী এইট্টি এইট্টি ঘৰত থকাখিনিখিনিয়ে ক্লিয়াৰ কৰিছেই অ' বি চি কাৰণ জেনেৰেলকৈ অ' বি চি কাট অফ এৰাউণ্ড টুৱেণ্টি মাৰ্কছ ডিফাৰেঞ্চ থাকে এইবাৰ যদি মই ডিফাৰেঞ্চটো যদি ক'মো যদি কওঁ ৰেঞ্জৰ ডিফাৰেঞ্চটো তেতিয়াহ'লে এৰাউণ্ড টুৱেল্ভ টু ফিফটিন মাৰ্কছ ডিফাৰেঞ্চ থাকিব চাগে অ' বি চি চি আৰ জেনেৰেলৰ আৰু এছ চি মেইল ছেভেণ্টিত ক্লিয়াৰ কৰিছে এছ টি প্লেইন মেল ছিক্সটি ওৱানত ক্লিয়াৰ কৰা নাই এছ টি প্লেইন ফিমেল ছিক্সটি টুত ক্লিয়াৰ কৰিছে আৰু এগৰাকীক দেখিছোঁ এছ টি প্লেইন ফিমেল ছিক্সটিত ক্লিয়াৰ নাই কৰা বুলি কৈছে কিন্তু ফিমেল ছিক্সটি টুত ক্লিয়াৰ কৰিছে এছ টি প্লেইন আৰু এছ টি মেইল ছিক্সটি ওৱানত ক্লিয়াৰ কৰা নাই চ' ফিমেলখিনিৰ অকণমান হ'লেও মেইলতকৈ কাট অফ মে বি অলপ কম থাকে এছ টি প্লেনছৰ মেলৰ কাট অফ মে বি ছিক্সটি টুতকৈ বেছি গৈছে ফিমেলৰ ছিক্সটি টুত ক্লিয়াৰ কৰিছে কিন্তু ফেলে ছিক্সটি ওৱানত ক্লিয়াৰ নাই কৰা ঠিক আছে তেনেকুৱা ধৰণৰ কথা এতিয়া কাট অফ চাব গ'লে এ পি এছ চি যিটো অফিচিয়েল কাট অফ তেনেকুৱা একো ৰিলিজ কৰা নাই চ' সেইটো কাৰণে মই যদি এতিয়া কওঁ মোৰ ফালৰ পৰা যিমানখিনি ডাটা কালেক্ট কৰিছোঁ এতিয়া এইট্টি এইট পইণ্ট ফাইভত ক্লিয়াৰ কৰিছোঁ বুলি কৈছে জেনেৰেল মেল কিন্তু বহুতে নাইণ্টি নাইণ্টি থ্ৰী পায়ো ক্লিয়াৰ কৰা নাই বুলি কৈছে চ' সেইটো কাৰণে মই যদি ইয়াতে ক'ব যাওঁ তেতিয়াহ'লে এৰাউণ্ড নাইণ্টি ফ'ৰ মাৰ্কছত চাগে জেনেলৰ ক্লিয়াৰ কৰিছে যিমানখিনিয়ে কৈছে মোক যিমানখিনিয়ে মোক জনাইছে নাইণ্টি ফ'ৰ মানত জেনেৰেল মেইলে ক্লিয়াৰ কৰিছে নাইণ্টি ফ'ৰ মান কাটক উঠিছিলে জেনেৰেল মেইলৰ বাকী আপোনালোকে কমেণ্ট ছেকশ্যনত জনাওকচোন কোনে কিমান পাইছে কি কথা তেতিয়া অলপ বেছি ভালকৈ গম পাম বস্তুখিনি আৰু লগতে অ' বি চিৰ কাটক মোৰ মতে এৰাউণ্ড এইট্টি ওৱান এইট্টি এইট্টি ওৱানত ফিমেলে ক্লিয়াৰ কৰিছোঁ বুলি কৈছে ছেভেণ্টি ছিক্স ছেভেণ্টি ছেভেনো ক্লিয়াৰ কৰি বুলি কৰিছোঁ বুলি কৈছে চ' সেইটো কাৰণে ছেভেণ্টি ফাইভ প্লাছ কাট অফ গৈছে চাগে অ' বি চিৰ চ' মোৰ মতে সিমানটোৱে ছেভেণ্টি ফাইভ প্লাছ গৈছে অ' বি চিৰ কাট অফ চ' কোনে কিমান পাইছে সেইবিলাক জনাওক চবৰে ডাটাবিলাক অকণমান উল্টা পুল্টা দেখিছোঁ চ' সেইটো কাৰণে মই এতিয়ালৈকে একো ভালকৈ প্ৰিডিক কৰিব পৰা নাই কিন্তু জেনেৰেল মেল নাইণ্টি ফ'ৰত ক্লিয়াৰ নাইণ্টি ফ'ৰমান চাগে কাট অফ গৈছে আৰু জেনেৰেল ফিমেলৰ নাইণ্টি বা নাইণ্টি ওৱানমান কাট অফ গৈছে এজ অফ নাওটো সিমানেই ক'ব বিচাৰোঁ বাকী অন্য কেটেগৰীবিলাকৰ অলপ ক'বলৈ দিগদাৰ চিডুল কাষ্ট মেইলৰ ছেভেণ্টিত ক্লিয়াৰ কৰিছোঁ বুলি কৈছে আৰু চিডুল টাইপ প্লেইনছত ফিমেলৰ ছিক্সটি টু ক্লিয়াৰ হৈছে মেইলৰ চাগে ম'ৰ দেন ছিক্সটি টু হ'ব ছিক্সটি ফ'ৰ ছিক্সটি ফাইভমান চাগে কাট অফ উঠিছে তেনেকুৱা ধৰণৰ কথা আৰু বাকী এতিয়া এ পি এছ এ কাট অফ মাৰ্কছ কাৰেক্টেড এনচাৰ কিছ ৰং ডাউটফুল এনচাৰ্ছবিলাকৰ কাৰণে মাৰ্কছ দিছে নে নাই চ' সেইখিনি বস্তু এ পি এছ এ অলপ সেইখিনি বস্তু যদি ভালকৈ পাব্লিছ কৰে ট্ৰেন্সপাৰেণ্ট কৰে ট্ৰেন্সপাৰেঞ্চি ৰাখে সেইখিনি বস্তু তেতিয়াহ'লে যোনখিনি কেণ্ডিডেটছে এইবাৰ ক্লিয়াৰ নহ'লে তো তেওঁলোকৰ অকণমান গম পাব বস্তুখিনি কিহত ভুল হ'ল কি কথা চ' সেইখিনি বস্তু ক'ব লাগে আৰু কাৰোবাৰ যদি অ' এমাৰ যদি ৰিজেক্টটো হৈছে তেওঁলোককো বস্তুখিনি দেখুৱাই দিব লাগে যে কিহৰ কাৰণে ৰিজেক্ট হৈছে বা কি কথা চ' সেইখিনি বস্তু আৰু কাৰ কাৰ হেৰি অ' এমাৰ ৰং হোৱাৰ কাৰণে ৰিজেক্ট হৈছে সেইখিনি বস্তু লিষ্ট এখন তেওঁলোকে উলিয়াব লাগে গোটেইখিনি বস্তু ছিষ্টেমেটিক অৰ্ডাৰত থ'লে মানে একো ডাউট নাথাকে নহ'লে বহুতবিলাক কুৱেশ্যনছ আহি যায় এতিয়া এ পি এছ চিয়ে কিবা ভুল নকৰিলেও তেওঁলোকে যদি গোটেইখিনি বস্তু ভালকৈ ক্লিয়াৰলিয়ে আছে তথাপিতো যদি এন এইখিনি বস্তু যদি ট্ৰেন্সপেৰেঞ্চি নাৰাখে বা কেণ্ডিডেটছসকলক নজনে পাব্লিছ নকৰে তেতিয়াহ'লেতো মনত এটা ডাউট থাকে যে কিবা কিবি প্ৰব্লেম হৈছে বা কিবা হৈছে চ' সেইটোৱে কথা আৰু বাকী মানে আচলতে যিসকলে পোৱা নাই আপোনালোকে দুখ কৰিব নালাগে আপোনালোকে অভিয়াছলি নেক্সট টাইম ভালকৈ দিব তেতিয়া ক্লিয়াৰ হৈ যাব আৰু লগতে মই মোৰ নিজৰ স্ক'ৰটোৰ যদি কথা কওঁ তেতিয়াহ'লে আপোনালোকে দেখিব এইট্টি ফাইভ পইণ্ট ফাইভ আছিলে আনৰিজাৰ্ভ কেটেগৰীত ক্লিয়াৰ নকৰিলোঁ এইট্টি ফাইভ পইণ্ট ফাইভ প্লাছ তিনি চাৰিটামান ৰং এনচাৰ কেছ ক্লেইম কৰিছিলোঁ বাকী চি চেট পেপাৰখন ক্লিয়াৰ হৈছিলেই আৰামছে কমফৰ্টেবলি খালী কথাটো হ'ল যে এইটি ফাইভ পইণ্ট ফাইভ আনৰিজাৰ্ভ আছিলে এজ পাৰ এ পি চিৰ যোনখন ইনিচিয়েল অফিচিয়েল এনচাৰ কেজ ওলাইছিলে তাৰমতে এইট্টি ফাইভ পইণ্ট ফাইভ উঠি আছিলে চ' সেইটো কাৰণে ক্লিয়াৰ নহ'লে এইটো ফ'ৰ্থ টাইম আছিলে আগতে মেইনছ দুবাৰ দিছোঁ ভাইভা দিছোঁ কিন্তু এইবাৰ যিহেতু প্ৰিলিমিনাৰী ক্লিয়াৰ নহ'লে আৰু অলৰেডি মই আৰু এ পি এছ চি নিদিওঁ আৰু কাৰণ মই অলৰেডি এজ অফ নাও চেটেল হয় আৰু লগতে ছ'ৰ্চ অফ ইনকাম আছে আৰু লগতে কথাটো হ'ল যে অলৰেডি আই এম থাৰ্টি টু থাৰ্টি থ্ৰী ছ' আৰু দিবলৈ মন নাই আৰু এইবাৰ প্ৰিলিমিনাৰী ক্লিয়াৰ কৰাহেঁতেন এটা মটিভেশ্যন পালোঁহেঁতেন কাৰণ লাষ্ট টাইম মই আপোনালোকক মোৰ মেইনছৰ যোনখন মাৰ্কশ্বিট সেইখন শ্বেয়াৰ কৰিছিলোঁ জেনেৰেলৰ কাট অফ আছিলে ফাইভ হাণ্ড্ৰেড আই থিংক ফাইভ এইট্টি ফ'ৰ আৰু মোৰ মাৰ্কছ আছিলে ফাইভ ছেভেণ্টি থ্ৰী তথাপিতো কাট অফটো হ'লে নহ'ব তাতকৈ আৰু অলপ বেছি পাই পেলাই যদি ভাইবা যাব পাৰিলোহেঁতেন তেতিয়া মে ভি অলপ কিবা কাম হ'ল যে যদি মোৰ যদি মাৰ্কছ ছিক্স টুৱেণ্টিমান থাকিলেহেঁতেন তথাপিতো আৰু উপায় নাই যোৱাবাৰ দিছিলোঁ যিমান পাৰোঁ নিজৰ ফালৰ পৰা বেষ্ট দিওঁ কিন্তু তথাপিতো আৰু কি ক'ব উপায়টো নাই যি লিখা আছে সেইটোৱে হ'ব এইবিলাক কম্পিটিটিভ একজাম ইয়াতে আৰু দুখ কৰি লাভ নাই আৰু লগতে মই আৰু এটা আপোনালোকক এডভাইচিব বিচাৰোঁ যে এ পি এছ চি বা ইউ পি এছ চিৰ নিচিনা এনেকুৱা কম্পিটিটিভ এক্সাম আপোনালোকৰ যদি বয়স কম থাকে জাষ্ট গ্ৰেজুৱেট জাষ্ট গ্ৰেজুৱেচন পাছ কৰি ওলাইছে তেতিয়াহ'লে আপোনালোকে টুৱেণ্টি ওৱান টুৱেণ্টি টু টুৱেণ্টি থ্ৰী ইয়াৰ্চত সেই তেনেকুৱা মানে গ্ৰেজুৱেশ্যন কৰাৰ প্ৰথম বছৰকেইটা ইনিচিয়েল ইয়েৰ্ছকেইটাত আপোনালোকে মানে এইখিনি বস্তু কম্পিটিভ একজামৰ কাৰণে যাব পাৰে এনেকুৱা চিভি চাৰ্ভিচেছ এক্সামিনেশ্যনৰ কাৰণে বাকী টুৱেণ্টি এইট ইয়েৰ্ছৰ পি পিছত টুৱেণ্টি ছেভেন টুৱেণ্টি এইট ইয়ে পিছত আপোনালোকে বেলেগ টেক্স চাকৰি কাৰণে মানে প্ৰাইভেট চেক্টৰতো আপোনালোকে এপ্লাই কৰিব নোৱাৰে চ' সেইখিনি ব্লক হৈ যায় যদি আগতে এক্সপিৰিয়েঞ্চ নাথাকে চ' সেইটো কাৰণে ৰিক্স নল'ব টুৱেণ্টি এইট ইয়েচলৈকে অকল এ পি এছ চি বা ইউ পি এছ চি দি পেলাই বা গভৰ্মেণ্ট জববিলাক এপ্লাই পেলাই টাইম ৱেষ্ট কৰিব কাৰণ টুৱেণ্টি এইট ইয়েৰ্চৰ পিছত আপোনালোকে প্ৰাইভেট জবততো আপোনালোকৰ প্ৰাইভেটতো নিদিয়ে চ' টুৱেণ্টি এইট ইয়েৰ্চলৈকে টাইম লিমিট থাকে ঠিক আছে প্ৰাইভেট চেক্টৰ মই বহুতবিলাক এক্সপিৰিয়েঞ্চ আছে মোৰ চ' সেইটো কাৰণে মই সেইটো কথা কৈছোঁ ছ' আপোনালোকে চিভিল চাৰ্ভিছৰ কাৰণে ইমানো বেছি ৰিস্ক নল'ব এটা বেকআপ প্লেনো ৰাখিব কাৰোবাৰ যদি বহুত বেছি বেংক বেলেঞ্চ আছে প্ৰব্লেম নাই কিন্তু বহুতবিলাকে বহুতবিলাক <laughs> তেনেকুৱা ইকনমিকেলি উইকাৰ ছেকশ্যন বেকগ্ৰাউণ্ডৰ পৰা আহে তো তেওঁলোকে যাতে এইখিনি বস্তু ৰিক্স নলয় সেইটো কম চিভিল চাৰ্ভিছ আৰু যদি আপোনালোকে নিজকে যদি ফাইনেন্সিয়েলি ষ্টেবুল কৰিব পাৰে কিবা এটা চাকৰি লৈ ল'ব পাৰে প্ৰাইভেটেই হওক বা গভাৰ্মেণ্টেই হওক তেতিয়াহ'লে আপোনালোকে তেতিয়া তেতিয়া ধৰক চিভিল চাৰ্ভিচেছে বেলেগ কথা বা আপোনালোকে যদি একদম ফ্ৰেছাৰ গ্ৰেজুৱেট হৈ পেলাই টুৱেণ্টি ওৱান টুৱেণ্টি টুৱেণ্টি থ্ৰী ইয়াৰ্চৰ পৰা ষ্টাৰ্ট কৰিছে তিনি চাৰি বছৰ টাৰ্গেট ল'ম বুলি এৰাউণ্ড টুৱেণ্টি ছিক্স টুৱেণ্টি ছেভেন ইয়াৰ্চৰ লগে লগে তেতিয়াহ'লে পাৰিব কাৰণ টুৱেণ্টি এইট ইয়ে আগতে প্ৰাইভেট জব এটা নল'লেও পিছলৈ প্ৰাইভেট চেক্টৰে নলয় যদিহে কিবা এক্সপেৰিয়েঞ্চ নাথাকে বাকী সৰু সুৰা ডাৰ চিলাৰ পোৱাই যাব পাঁচ ছহেজাৰ টকীয়া চাকৰি কিন্তু সেইটোততো আজিকালি চলিব নোৱাৰি আৰু আপোনালোকে গম পায় চেলছ লাইনত আপোনালোকে চেলছ কৰিলে কমিশ্যন পাব নাপাব চ' সেইখিনি বস্তু আৰু সেইখিনি বস্তু আপোনালোকে নিজে চাব ইয়াতে মই কাকো ডিমটিভেট কৰা নাই বা কিবা কৰা নাই যোনখিনি লজিকেল যোনখিনি মই এক্সপেৰিয়েঞ্চ কৰি আহিছোঁ নিজে চ' সেইখিনি বস্তু মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ বা মই দেখি আহিছোঁ বহুতবিলাক মোৰ ফ্ৰেণ্ডো আছে বা মোৰ বহুত কোনোবা চিনাকিবিলাকৰ ক্ষেত্ৰতো মই দেখি আহিছোঁ গোটেইখিনি বস্তু চ' সেইকাৰণে কৈছোঁ বহুত বেছি আপোনালোকে ইয়াতে একদম থাৰ্টি প্লাছলৈকে চিভিল ছাৰ্ভিছত একো নকৰাকৈ চাকৰি তাকৰি নোহোৱাকৈ ইনকামৰ চ'ৰ্চ নোহোৱাকৈ চিভিল চাৰ্ভিছত লাগি নাথাকে যেন নিজৰ এটা ইনকামৰ চ'ৰ্চো যোগাৰ কৰি লওক তাৰপিছত চিভিল চাৰ্ভিছৰ লগত এতিয়া ঠিক আছে যদি লেটকৈ মানে ষ্টাৰ্ট কৰিছে আৰু যদি একদম প্ৰথমতেই ষ্টাৰ্ট কৰিছে টুৱেণ্টি ওৱান টুৱেণ্টি টু ইয়াৰ্চতে গ্ৰেজুৱেশ্যনৰ পিছতে তেতিয়াহ'লে একো কথা নাই তিনি চাৰিবছৰ সময় লৈ লওক তিনিবাৰ চাৰিবাৰ এক্সাম দিয়ক যদি তথাপিতো নহয় আৰু উপায় বেলেগ চাকৰিৰ কাৰণে এপ্লাই কৰক বেলেগ গভৰ্মেণ্ট জবছ আৰু বেলেগ গভৰ্ণমেণ্ট জবছো যদি নাপায় তেতিয়াহ'লে প্ৰাইভেট চেক্টৰ সোমাই লওক কাৰণ টুৱেণ্টি এইট ইয়েচৰ পিছত গভৰ্মেণ্ট জবটো আপোনালোকে চেণ্টেলত থাৰ্টি থাৰ্টি টু ইয়েৰ্চলৈকে দিব পাৰে জেনেৰেল কেটেগৰীৰ কথা কৈ আছোঁ বাকী বাকীখিনি বাৰু হেৰি থাকে আপাৰেজ লিমিটো অলপ হাই থাকে আৰু বাকী যদি ষ্টেট গভমেণ্টত তেনেহ'লে থাৰ্টি এইট থাৰ ফৰ্টি ইয়েৰ্চলৈকে দিব পাৰে আৰু যদি আপোনালোকে প্ৰাইভেট ছেক্টৰৰ কথা কয় তেতিয়াহ'লে টুৱেণ্টি এইট ইয়েৰ্ছৰ ওপৰত প্ৰাইভেট ছেক্টৰে এক্সপেৰিয়েঞ্চ নোহোৱাকৈ আপোনালোকক চাকৰিত নলয় ঠিক আছে সেইখিনি বস্তু মনত ৰাখি পেলাই প্ৰিপেৰেচন কৰি যাওক বাকী ইমানে আছিলে সেইখিনি জনাব কাৰণে ভিডিঅ'টো বনালোঁ আৰু লগতে আপোনালোকে যদি বাকী আপকামিং পৰীক্ষাবিলাকৰ কাৰণে প্ৰিপেয়াৰচন কৰি আছে তাৰ কাৰণে ক'ৰ্ছেছ এভেইলেবল আছে লাইক এ পি চি ৰিচাৰ্চ এছিষ্টেণ্ট শেহতীয়াকৈ যোনটো ফাইনেন্স ডিপাৰ্টমেণ্টত ওলাইছে তাৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এইটো এম চি কিউ বেছ কৰ্চ হয় যিমানখিনি ইয়াতে কৰ্চেছ এভেইলেবল আছে মাল্টিপল চইচ কুৱেশ্যনছ আছে চ'ল্ভ মাল্টিপল চইচ কুৱেশ্যন য'ত এক্সপ্লেনেশ্যন লাগে এক্সপ্লেনেশ্যন থাকিব মেটছ ৰিজনিং এপ্টিটিউডবিলাকত আপোনালোকে ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন ফৰ্মুল সেইখিনি পাই যাব আৰু কাৰেণ্ট এফেয়াৰছখিনি এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে আপডেটেড হৈ আছে বাকী মে' মাহটো কমপ্লিট হোৱাৰ পিছত জুন মাহত আপোনালোকে মে' মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি পাই যাব খালি মোক জাষ্ট এটা ৰিমাইণ্ডাৰ দি দিব তেতিয়া আপোনালোকে প্ৰিভিয়াছ মান্থৰ কাৰেণ্ট এফেয়াৰ্চটো নেক্সট মান্থটো পাই যাব ঠিক আছে ছ' কথা তেনেকুৱা আৰু তাৰ কাৰণে ফাৰ্ডাৰ পে'মেণ্ট কৰিব নালাগে তাৰপিছত এ পি এছ চি চি চিৰ প্ৰিলিমিনাৰীৰ কাৰণে ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত প্ৰি লিমিনাৰী টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ কাৰণে যোনখিনি ষ্টেটিক আছে সেইখিনি একে কাৰেণ্ট এফেয়াৰ্চখিনি ইয়াতে চেঞ্জে হ'ব আৰু আপডেট হৈ থাকিব চ' আপোনালোকে এবাৰ পে'মেণ্ট কৰাৰ চ' আকৌ কাৰেণ্ট এফেয়াৰ্চখিনি প্ৰত্যেক মাহে মাহে পাই থাকিব চ' আকৌ ফাৰ্ডাৰ পে'মেণ্ট কৰিব নালাগে আছাম ক'পৰেট এপেক্স বেংক লিমিটেডেৰ এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত এপিএছ চি ডি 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 অ' চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচৰ যোনখন জেনেৰেল নলেজৰ পে'পাৰ আছে সেইখন থ্ৰী ফিফটিত এভেইলেবল আছে বাকী ইংলিছ পেপাৰখন মই নিজৰ ভিডিঅ' থ্ৰেদি কভাৰ কৰিম বাকী অপচনেলখিনি এতিয়ালৈকে thank <laughs> you কৰ্চ লঞ্চ কৰা নাই সোনকালে কৰিবলৈ চেষ্টা কৰিম আম ডাইৰ ৰিকুইটমেণ্ট এ ডি আৰ টু পইণ্ট ওৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত উমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেইলেব আছে ফ'ৰ হাণ্ড্ৰেডত আছাম পুলিচৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি চি কম্পিউটাৰ অপাৰেটৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত এ পি চি টি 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 টুৰিজিম ডেভেলপমেণ্ট অফিচৰ ফুল ক'ৰ্ছ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি চি মটৰ ভেহিকুল ইনপেক্টৰৰ যোনখন জেনেৰেল নলেজৰ পেপাৰ আছে তাৰে ফুল ক'ৰ্চ এটা এভেইলেব আছে ফ'ৰ ফিফটিত কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে ইয়াতে যোনটো হোৱাটচপ নাম্বাৰ দিয়া আছে নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আৰু এবাৰ ৰিপিট কৰিছোঁ নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটচএপ নাম্বাৰটো মেছেজ কৰি জনাওক যোনটো কোৰ্চ লাগে সেইটো কোৰ্চ কণ্টেণ্টছখিনিও দিম যদি আপোনালোকে চাব বিচাৰে কি কি আছে কোৰ্চটোত আৰু লগতে পে'মেণ্টৰ লিংক দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি কোৰ্চ নিজৰ হোৱাটছআপতে পাই যাব লগতে যোনটো হোৱাটছএপ নাম্বাৰ ইয়াতে প্ৰভাইড কৰিছে সেইটোত আপোনালোকে অনুগ্ৰহ কৰি কল নকৰিব সেই নাম্বাৰটো এক্সোৱেলি কলৰ কাৰণে এভেবল নহয় ইয়াতে মই হোৱাটছএপটো খুলি থৈছোঁ টেবত আৰু কল আহে বেলেগ এখন চিম কাৰ্ড বেলেগত আছে চ' সেইটো কাৰণে অলপ প্ৰব্লেম হয় চ' সেইটো কাৰণে আপোনালোকে সেইখন চিমত কল নকৰিব ফোনটো ক'ৰবাত থাকে মই অফিচত গ'লে মানে ফোনটো লৈও নাযাওঁ চ' এৰাউণ্ড প্ৰত্যেক দিনাখনে আহি পেলাই ঘৰত আহি বিছটা পঁচিছটা মিছ কল দেখোঁ কাক কাক কল কৰিম সেইটো কাৰণে অলপ দিগদাৰ হৈ যায় টাইম ক্ৰাইচিছৰো কথা আহি যায় ইয়াতে চ' সেইটো কাৰণে আপোনালোকে কল নকৰি অনুগ্ৰহ কৰিছোঁ হোৱাটছএপতে মেছেজ দিব হোৱাটছএপটো মোৰ লগতে থাকে আৰু লগতে কিবা যদি ডাউটছ থাকে আৰু বা কিবা যদি অলপ দীঘলীয়া কথা সুধিবলগীয়া থাকে আপোনালোকে ভইচো পঠিয়াব পাৰে ভইচটো শুনি পেলাই মই নিশ্চয় ৰিপ্লাই দিম চ' সেইখিনিয়ে ৰিকুৱেষ্ট থাকিলে বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰিম চেক কৰিব যোনখিনি ৰিলেটেড প্লেলিষ্ট আছে সেইখিনিৰ লিংক দি দিম লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি চেনেলটো লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম আপোনালোকে সেইটো চেনেল ছাবস্ক্ৰাই কৰিব পাৰিব যদি ভৱিষ্যততে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী লগতে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনত এই ক'ৰ্চখিনিৰ কথা আকৌ এবাৰ উল্লেখ কৰি দিম আপোনালোকে তাতে চাই পেলাই চাই ল'ব পাৰিব বাকী ইমানেই আছিলে মোৰ ভিডিঅ'বোৰ চাই যাব পায় মোৰ চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছৰ চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগ কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশছ আৰু ডাউটছবিলাকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়াহ'লে ভালকৈ প্ৰিপেৰেশ্যন থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়েৰ ফ্ৰেণ্ডছ ভাৰত মাতে কি জেই জয়াই অসম